নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আৰু এটি খুব ধুনীয়া এটি গীতৰ কোৰ্চখিনি একদম চিম্পুলকৈ দেখুৱাই দিবলৈ ওলাইছো। গীতটি হ'ল দূৰণিৰ পাহাৰৰ চিনাকি বাটেৰে। এই গীতটিৰে গীতাৰ কোৰ্চখিনি দেখুৱাই দিম আৰু এই গীতটি গাইছে আমাৰ নীলোৎপল বৰা, তেখেতে গাইছে তেখেতৰ গীত। তো যি নহওক, ভাল লাগিছে গীতটি শুনি। যদি আপোনালোকে শুনা নাই, ডেছক্ৰিপশ্যন বক্সত যাব, মই লিংকটো দি দিম, আপোনালোকে এবাৰ চাই ল'ব। আৰু নতুনখিনি কৈছোঁ, আপোনালোকে স্কিপ নকৰাকৈ লাহে ধীৰে চাব। বেছি কৰ্ড নাই, চাৰিটামান কৰ্ড আছে। যদি আপোনালোকে প্ৰেক্টিচ কৰা নাই, একদম বজাব পাৰিব আৰু লগতে গাবও পাৰিব। তো বেছি কথা নাপাতো, ভিডিঅ'টি আৰম্ভ কৰোঁ। বলক, গীতটি আৰম্ভ হৈছে জি মেজৰ স্কেলৰ পৰা। এইটো আমাৰ জি মেজৰ স্কেল চাব, এইটো আমাৰ জি মেজৰ স্কেল। আৰু এনেকৈ ধৰিব পাৰে, প্ৰথমতে আমি কৰ্ডখিনি চাম, কি কি কৰ্ড লাগে চাব। ফাৰ্ষ্ট ফিংগাৰ ডায়েগ্ৰামটো আপোনালোকে চাই ল'ব দিয়ক। ফাৰ্ষ্ট ফিংগাৰ ইয়াত, ছেকেণ্ড ফিংগাৰ ইয়াত, এই থাৰ্ড ফিংগাৰটো ইয়াত দি দিব পাৰে, ফাৰ্ষ্ট ষ্ট্ৰিঙত দি দিব পাৰে। আৰু নাইবা ছেকেণ্ড ষ্ট্ৰিঙত এই থাৰ্ড ফিংগাৰটো দি এই ফ'ৰ্থ ফিংগাৰটো আপুনি ফাৰ্ষ্ট ফিংগাৰত দি দিব। এইটো এনেকৈও বজাব পাৰে, ডায়েগ্ৰামত চাই ল'ব। ঠিক আছে, এটা আমাৰ হৈ গ'ল জি মেজৰ। নেক্সট লাগিব আমাক ই মাইনৰ। ই মাইনৰটোতো একদম ইজি, ছেকেণ্ড ফিংগাৰ, এই থাৰ্ড ফিংগাৰ, এইটো আমাৰ ই মাইনৰ। ডায়েগ্ৰামত চাব, একদম ইজি কৰ্ড। তাৰপিছত লাগিব চি মেজৰ, সকলোৱে জানে। ফাৰ্ষ্ট ফিংগাৰ, ছেকেণ্ড ফিংগাৰ, থাৰ্ড ফিংগাৰ, ফ'ৰ্থ ফিংগাৰ, দেখিছে? এইটো আমাৰ চি মেজৰ। নাইবা যদি ধৰিব নোৱাৰে এনেকৈ ধৰিব পাৰে, তেতিয়া আপোনালোকে ইয়াৰ পৰা বুজাব লাগিব, ইয়াৰ পৰা যদিহে এনেকৈ ধৰে। আৰু যদি এনেকৈ ধৰে গোটেইকেইডাল চি হৈ গ'ল, এইটো আমাৰ চি মেজৰ হৈ গ'ল। তাৰপিছত লাগিব এটা ডি মেজৰ। ডি মেজৰটো ইজি চাব, ফাৰ্ষ্ট ফিংগাৰটো ইয়াত দিব, দেখিলে? ছেকেণ্ড ফিংগাৰটো ইয়াত দিব, থাৰ্ড ফিংগাৰটো ইয়াত দিব, এইটো আমাৰ ডি মেজৰ হৈ গ'ল। ডায়েগ্ৰামটো চাই ল'ব, ডি মেজৰ। তাৰপিছত লাগিব তাত অলপ টান কৰ্ড হ'ব নতুনখিনিৰ কাৰণে, বি মাইনৰ। ফাৰ্ষ্ট ফিংগাৰ ইয়াত, ছেকেণ্ড ফিংগাৰ ইয়াত, থাৰ্ড ফিংগাৰ, ফ'ৰ্থ ফিংগাৰ, এইটো আমাৰ বি মাইনৰ। এফ মেজৰটো আপোনালোকে এনেকৈ ধৰিছিল, তলত দি দিলে, তাৰপিছত এইটো আমাৰ বি মাইনৰ। এইটো আমাৰ এ শাৰ্প মাইনৰ হ'ল, এইটো আমাৰ বি মাইনৰ হৈ গ'ল। পাৰিব দিয়ক, চেষ্টা কৰিব, বি মাইনৰটো ডায়েগ্ৰামত আপোনালোকে চাই ল'ব। এইটো আমাৰ বি মাইনৰ, এইকেইটাই কৰ্ড। আৰু মোৰ মাতটো মানে একদম আজি বেয়া হৈ আছে, মানে কি ক'ম, ঠাণ্ডা লাগিলে মানে মোৰ বহুত প্ৰব্লেম হৈ যায়, সেইকাৰণে মই ভিডিঅ' দিয়া নাছিলোঁ। কিন্তু আজি মই মানে দিম বুলি ভাবিছোঁ, তো দিমেই আজি, সেইকাৰণে দিলোঁ, যিহেতু আজি বছৰৰ একদম শেষৰটো দিন, হয়নে নহয়? তো মই আজি দিলোঁ, বেয়া চাই নাপাওঁ, মাতটো বহুত বেয়া হৈ আছে, তো উপায় নাই। আৰু ঘৰত খানাও আছে, আজি ঘৰত খানা খাইছোঁ, বাহিৰত খোৱা নাই, তো সেইকাৰণে মই ভিডিঅ'টো কৰিছিলোঁ। সেইফালে চাউণ্ড আহি থাকিব পাৰে, বেয়া চাই নাপাব, চাব। আৰু ব্লগ চেনেলটোত মই এটা সৰুকৈ এটা ব্লগ কৰিছোঁ, চাব পাৰে, ডেছক্ৰিপশ্যন বক্সত থাকিব, চাই ল'ব এবাৰ যদি চাব খোজে। তো চাব, এতিয়া মই দেখুৱাই দিছোঁ দূৰণিৰ পাহাৰৰ। মাতটো বহুত বহুত বেয়া হৈছে, গাব পৰা নাই, তো বেয়া চাই নাপাব। দূৰণিৰ পাহাৰৰ জি মেজৰ, চিনাকি বাটেৰে, চিনাকি বাটেৰে ই মাইনৰ, ৰামধেনু চি মেজৰ, ৰামধেনু বিচাৰি, যাওঁ শব্দটো জি মেজৰ, যাওঁ হৈ গ'ল। তাৰপিছত সুৰখিনি একে, কিন্তু লিৰিক্সখিনি বেলেগ, সেইকাৰণে কঠখিনি একে পৰিব। সেউজীয়া পৃথিৱীৰ জি মেজৰ, কুমলীয়া হৃদয়ৰ, কুমলীয়া হৃদয়ৰ ই মাইনৰ, কুমলীয়া হৃদয়ৰ ঠিকনা বিচাৰি, ঠিকনা বিচাৰি চি মেজৰ, ঠিকনা বিচাৰি পাওঁ, পাওঁ শব্দটো জি মেজৰ, পাওঁ হৈ গ'ল। তাৰপিছত আহিব পাহাৰীয়া মৰমৰ, পাহাৰীয়া মৰমৰ জি মেজৰ। তাৰপিছত ঢৌ খেলা, ঢৌ খেলা শব্দটোত বি মাইনৰ, ঢৌ খেলা ৰদালিত বি মাইনৰত গুচি গ'ল। মনে মোৰ নদী হৈ, মনে মোৰ নদী হৈ চি মেজৰ, মনে মোৰ নদী হৈ আকাশলৈ, আকাশলৈ ডি মেজৰ, আকাশলৈ চাই, চাই হাততো জি মেজৰ। তাৰপিছত সুৰখিনি একে, লিৰিক্সখিনি বেলেগ, নোৱাৰিলে কিবা ৰিপিট কৰি চাব দিয়ক। তাৰপিছত চাব পাহাৰীয়া বতাহৰ, পাহাৰীয়া বতাহৰ জি মেজৰ, পাহাৰীয়া বতাহৰ সুমথিৰাবেলিত বি মাইনৰ। তাৰপিছত মনে মোৰ কহুৱা হৈ চি মেজৰ, হালি জালি ডি মেজৰ, চাই, চাই শব্দটোত জি মেজৰ হ'ল। তাৰপিছত আগৰখিনি আহি যাব দূৰণিৰ পাহাৰৰ
চিনাকি বাতেনে সেইখিনি আহি যাব। আজি মোৰ মানে মাতটো বহুত বেয়া হৈ আছে আৰু সেইকাৰণে মই এইখিনি ভিডিঅ' দিয়া নাছিলোঁ। আপোনালোকে গম পাইছে নিশ্চয়, গাৱা পজিশ্যনটোতে গম পাইছে মোৰ কিমান মানে চৰ্দি জ্বৰ হৈ আছে। তো বেয়া নাপাব। তো অলপমান এতিয়া মই আপোনালোকক অলপমান ষ্ট্ৰামিঙৰ লগত গাই দেখুৱাই দিম। আৰু ষ্ট্ৰামিংখিনি ভিডিঅ'টোৰ একদম শেষত ভালদৰে দেখুৱাই দিম, ঠিক আছে? তো চাব। দূৰণিৰ পাহাৰৰ চিনাকি বাটেৰে ৰামধেনু বিচাৰি যাওঁ, পৃথিৱীৰ কুমলীয়া হৃদয়ৰ ঠিকনা বিচাৰি পাওঁ। পাহাৰীয়া মৰমৰ ধুখেলা ৰদালিত মনে মোৰ নদী হৈ আকাশলৈ চাই, পাহাৰীয়া বতাহৰ উমতিৰা বেলিত দূৰৰ চৰি মনে মোৰ কহুৱা হৈ খালি জালি চাই, দূৰণিৰ পাহাৰৰ চিনাকি বাটেৰে ৰামধেনু বিচাৰি যায়। বাকী আৰু আগৰখিনি আহি যাব। আৰু চাউণ্ড আহি থাকে, আহি থাকিব পাৰে দিয়ক। মানে ঘৰত আলহী আহিছে, অলপ সৰুকৈ ঘৰতে খানা খাইছোঁ কাৰণ আজি 2022 শেষ হৈ গ'ল, অহা বছৰৰ পৰা নতুন বছৰ আহিব, হয়নে নহয়? তো সকলোকে ক'লোঁ, এডভান্স ক'লোঁ হেপী নিউ ইয়াৰ। তো সকলোৱে ভালে ভালে থাকিব, অহা বছৰত আৰু ভাল ভাল কাম কৰিব, আৰু ময়ো যাতে কাম কৰিব পাৰোঁ ভাল ভাল, আপোনালোকে আশীৰ্বাদ কৰিব। তো এতিয়া আমি অন্তৰৰ ফালে যাম, চাব। তো এতিয়া দেখুৱাই দিছোঁ, জি মেজৰ লাগিব ইয়াত আৰু চি এডেড লাইন লাগিব। জি মেজৰটো এইটো চাব, ফাৰ্ষ্ট ফিংগাৰ ছেকেণ্ড ফিংগাৰ জি মেজৰ গম পাইছে। চি এডেড লাইনটো জাষ্ট তলত দি দিব, এই ফাৰ্ষ্ট ফিংগাৰ আৰু ছেকেণ্ড ফিংগাৰটো তলত দি দিব। এইটো জি মেজৰ আছিল, এই তলত দি দিব, হৈ গ'ল? ফাৰ্ষ্ট ফিংগাৰ ছেকেণ্ড ফিংগাৰ হৈ গ'ল, ঠিক আছে? বুজি পাইছে আপোনালোকে নিশ্চয়। চাব এতিয়া মই গাড়ী দেখুৱাই দিছোঁ, একদম ইজি, চাব। ঘৰমুৱা হলিত চি এডেড লাইন, বুজি পাইছে? তাৰপিছত একে সুৰ ইয়াত চাই থাকিব, একদম বুজি যাব। ডি মেজৰতে গুচি যাব, চাব। কবিতা হৈ ফুলে ফুলে শব্দটোত জি মেজৰ, বুজি পাইছে? দুবাৰ গাব লাগে, কবিতা হৈ ফুলে দূৰণিৰ পাহাৰৰ। বাকী ইয়াৰ আগৰখিনি আহি যাব। তো আমাৰ গোটেইখিনি হৈ গ'ল, আপোনালোকে প্ৰেক্টিচ কৰিলে একদম বজাব পাৰিব। এতিয়া মই আপোনালোকক ষ্ট্ৰামিংখিনি দেখুৱাই দিম, চাব, একদম ইজি, চাব। সেইটোৱে জাষ্ট ডাউন ডাউন আপ ডাউন আপ ডাউন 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 আপ ডাউন আপ ডাউন, সেইটোৱে। ডাউন ডাউন আপ ডাউন আপ ডাউন, একদম ইজি। ডাউন ডাউন আপ ডাউন আপ ডাউন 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 আপ ডাউন আপ ডাউন, বুঝতে পেরেছেন? এইটাই ডাউন ডাউন আপ ডাউন আপ ডাউন, ডাউন ডাউন আপ ডাউন আপ ডাউন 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 আপ ডাউন আপ ডাউন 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 আপ ডাউন আপ ডাউন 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 আপ ডাউন আপ ডাউন, টু থ্রি ডাউন ডাউন আপ ডাউন আপ ডাউন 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 আপ ডাউন আপ ডাউন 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 আপ ডাউন আপ ডাউন। আপোনালোকে গীতটি শুনিব, তেতিয়া টাইমিংটো একদম ভালদৰে বুজি যাব। তাৰপৰা ভালদৰে ৰিপিট কৰি চাব এইখিনি বস্তু, ঠিক আছে? নোৱাৰিলে কমেণ্ট কৰিব, মই যিখিনি পাৰোঁ সেইখিনি আপোনালোকক দেখুৱাই দিবলৈ চেষ্টা কৰিছোঁ। আপোনালোকে যদি ঘৰত প্ৰেক্টিচ কৰে নাই, একদম বজাব পাৰিব আৰু লগতে গাব পাৰিব। আৰু ভাল লাগে আপোনালোকে যে মোৰ ভিডিঅ'বোৰত কমেণ্ট কৰি থাকে, বহুত বহুত ধন্যবাদ। আৰু আজি মাতটোতো আপোনালোকে গম নিশ্চয় পাইছে, মানে বহুত অসুবিধা পাইছোঁ গাঁৱতে। তো বেয়া চাই নাপাব দিয়ক। আৰু 2022 এনেকৈয়ে গ'ল, 2023 বহুত ভাল ভাল কাম কৰিব পাৰোঁ। আপোনালোকে জাষ্ট আশীৰ্বাদ কৰিব, মোৰ ভাগত মই চেষ্টা কৰি যাম। আৰু সকলোৱে কৈছোঁ, কিবা যদি গীত আছে তলত কমেণ্ট কৰি জনাব, আৰু এইটো লেচন কেনেকুৱা লাগিছে সেইটোও কমেণ্ট কৰিব, ঠিক আছে? আৰু সকলোৱে কৈছোঁ, এডভান্স ক'লোঁ, হেপী নিউ ইয়াৰ, সকলোৱে ভালে ভালে থাকক অহা বছৰ, যাতে সকলোৱে ভাল ভাল কাম কৰিব পাৰে, লগতে যাতে ময়ো কৰিব পাৰোঁ, সকলোৱে আশীৰ্বাদ কৰিব, ধন্যবাদ।